Hello fans, কি খবৰ? আশা কৰো ভালেই নিশ্চয় আপোনালোকে চাই আছে আপোনালোকৰ নিজৰ চেনেল আৰু আজি আপোনালোকক মই কোনো ব্লগ নহয়, কোনো নতুন জায়গা নহয়, কোনো নতুন ঠাই নহয়। আজি আপোনালোকক মই এটা বিশেষ বস্তু আনবক্সিং কৰি দেখুৱাম আৰু যদি আপোনালোকৰ পছন্দ হয় আপোনালোকক সেই বস্তুটো ব্যৱহাৰ কৰিব পাৰিব আৰু আপোনালোকে উপভোগ কৰিব সেই বস্তুটোৰ বিভিন্ন ধৰণৰ কিবা কিবি তাতে বলক বেছি পলম নকৰি আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু ইয়াক আনবক্সিং কৰিবৰ কাৰণে আমাক প্ৰয়োজন হ'ব এই বিখ্যাত পিষ্টুৰ আৰু আমাৰ আনবক্সিং কৰা বস্তুটো আছে এইটো আৰু ৰ'ব চাই লগে মোৰ নামত আহিছে নয়ন singhania আৰু ৰ'ব মই আপোনালোকক কাটি দেখুৱাই আছোঁ মালটা কাটি দিলোঁ আৰু ইয়াৰ ভিতৰত মই পিষ্টু উলিয়াই আনিম এতিয়া এইটোৱে হৈছে সেই সুবিখ্যাত পিষ্টু দেখিছে এইটো হৈছে সেই সুবিখ্যাত পিষ্টু আৰু চাওক ইয়াত লিখি দিছে ইয়াৰ বিষয়বস্তুখিনি আপোনালোকক মই চবতে দেখুৱাই দিছোঁ চাব ইয়াৰ কিমান সময় কি চাৰ্জ আছে ইয়াৰ ভিতৰত কি আছে চাওঁ এই कृपया उपयोग करने से पहले চাৰ্জ কৰে চাৰ্জ কৰি ল'ব দিছে প্ৰথমে আৰু এইটো পিষ্টু আমাৰ বিখ্যাত চাৰাতে মাৰো চাওক মই খুলি দেখুৱাই দিছোঁ বিখ্যাত চাৰাতে মাৰো আৰু এইটা চাৰ্জ হৈ আছে আৰু আপুনি অফ কৰি এটা উলিয়াই আনি ইয়াক ব্লুটুথ কানেক্ট কৰিব লাগিব এইটো টিপা মাৰি ধৰিব লাগিব ব্লুটুথ কানেক্ট হৈছে অন হৈছে টিপ কৰি আছে আৰু আপোনালোকে মোবাইলত কানেক্ট কেনেকৈ কৰিব মোবাইল এটা আনক কানেক্ট কৰিবৰ কাৰণে ব্লুটুথ যাওক ব্লুটুথ বটন টিপা মাৰি ধৰক হানাই স্কেনিং হৈ আছে এইটো আহি গ'ল চাওক ব্লুটুথ কানেক্টেড তাৰ পৰা মই আপোনালোকক গান শুনাই দেখুৱাই আছোঁ ৰ'ব আপোনাক মোক মই মেইন বস্তু ইয়াত কি আছিলে দেখুওৱা নহ'লেই নহয় ইয়াত বহুত দীঘল চাৰ্জাৰ এডাল দিছে চাওক এডাল কিমান দীঘল চাৰ্জাৰ ৰাম সৰিয়াৰ পৰা ধুপুৰী পাই যোৱা এডাল চাৰ্জাৰ আৰু এইখন কুস্তি বিদগ্ধ পণ্ডিত এটা আমাৰ চিত্ৰনাট্য সংলাপখন কোনো বিদগ্ধ পণ্ডিতে পঢ়ি দিব নোৱাৰে কিয়নো এখন আছে ইংলিছ ভাষাত লিখা আছে মানে চাইনিজ ভাষাত লিখা আছে এইটো চাওক মই দুইখন কাণত লগাই লৈছোঁ কোনো ধৰণৰ এফেক্ট নপৰে আৰু আপোনালোকে সুমধুৰভাৱে আপুনি গাড়ী চলাই ক'ত যায় য'তে ত'তে গৈ দৌৰি ধৰিও গান শুনি যাব পাৰিব যদি আপোনালোকক ভাল লাগিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰক লাইক কৰক আৰু আপোনালোকৰ বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰি দিয়ক যাতে এনেকুৱা এটা বস্তু লাগে আৰু এনেকুৱা যদি আপোনালোকৰ বস্তুৰ প্ৰয়োজন তেন্তে কমেণ্ট কৰক মোক ক'ত পায় লিংকটো আপোনালোকক মই তেতিয়া ডেছক্ৰিপশ্যনত দি দিম আজিৰ বাই বাই থেংক ইউ